এইখন হৈছে বিশ্বকর্মা পূজা প্রসাদৰ থালি আৰু ইয়াতে আছে ইয়া খীৰ আপেল আৰু ইয়া বুট নাৰিকল আৰু ৰসগোল্লা বুনিয়া ভুজিয়া কল ৱাও ইমানে ধুনিয়াকে হজাই দি পঠিয়াইছে আমাৰ মেমে পিক্সি মেমে তো এতিয়া আমি এখন থালি পুৰা খাম আৰু তো হেল্লো গাইজ ওয়েলকাম ব্যাক টু মাই চ্যানেল মস্পিকাস ফান আজি মানে হৈছে বিশ্বকর্মা পূজা আৰু বিশ্বকর্মা পূজা উপলক্ষে আজি দিনটো মই কি কি কৰো আপোনালোকে চাই থাকক থাকে আজি মানে ইণ্টাৰেষ্টিং হ'ব বহুত ভিডিঅ'টো ধামাকা হ'ব গৈ আছে যদি আপোনালোকে ভিডিঅ'টো নেচায় তেন্তে একদম বহুত পস্তাব আৰু ভিডিঅ'টো চাই থাকক একদম লাষ্টলৈকে আজি অকল মানে বিশ্বকর্মা পূজা বুলিও নহয় আজি বহুত স্পেচিয়েল কিবা কিবি আছে আৰু ছাৰপ্ৰাইজ কেইটামান আছে তো আপোনালোকক দেখুৱাম আৰু তো ভিডিঅ'টো চাই থাকক আৰু মইনা উৎপাতবোৰ দেখিব পাৰিব তাত মোৰ উৎপাতবোৰ দেখিব পাব তো ফান এনজয় কৰক আপোনালোকে তো ভিডিঅ'টো চাই থাকক লাষ্টলৈকে তো গাইজ এয়া হৈছে আমাৰ আজি বিশ্বকর্মা পূজাৰ বাৰ্থডে বয় নাস্তা আমাৰ আৰু এয়া আমাৰ বাৰ্থডে নাস্তা আৰু এয়া নাস্তা খাইছে বাৰ্থডে বয়ে বিশ্বকর্মা বাবাৰ লগৰে ন তুমি বিশ্বকর্মা পূজা উপলক্ষে চাহ পেলাই দিলে মায়ে ভাগ আৰু আমি মিঠা খাই আছো সেয়া নিপুদা বাৰ্থডে কাৰণে আনা এইবোৰ চিপছ সেয়া মিঠাই মিঠাই কাজু বৰফি মোৰ ফেভৰেট জানে মই ইউটিউবাৰ আফসানা খান তো গাইজ আমি এতিয়া এটা জেগালৈ যাওঁ ক'লৈ যাওঁ আপোনালোকে দেখিবই ভিডিঅ'টো চাই থাকক লাষ্টলৈকে আৰু এতিয়া আমি ইয়াৰ পৰা গিফ্ট এটা ল'বলৈ আহিছোঁ আৰু গিফ্ট ল'লেতো ক'ত যাওঁ আপোনালোকে নিশ্চয় গম পায় তো চাই থাকক ভিডিঅ'টো গাইজ আমি মানে এটা লুকাই আছো আমি সব এতিয়া লুকাই আছো আমি ভিতৰলৈ যাম এতিয়া ছাৰপ্ৰাইজ দিবলৈ আনিছো গাইজ গিফ্ট দিম গিফ্ট এপাত গুণগুণে গম নাপায় নেকি আমি ছাৰপ্ৰাইজ দিছো বুলি কৈ দে
Mokolo, yes, Papa must have chipas high. What damn chipas at work? What damn? So, guys, Kaibo, hole at the media, Bohia, so yeah, Gungunu at the Malagoda, I play a say, a mining area, Mar Moina, Kelia, so a media, the Rokia, so yeah, Jose, Amar 2.07, upon Hokolwe, Mood escapes on our task and alert link to Paisabo, Hokolwe, go that click, Koibo, subscribe, Koibo, Logote, Belegon to the Bidi, but the other Hokolo notification, I will get Pai Kibo, video was about Romdibo, so. Moina, he let ya. Coco, Moina, Coco. Oh, Coco, Lojede, Moina. Where Coco Calija? Coco Calijani. Oh, Golge, Golge. Coco Golge. Oh, hi, good ya, hi, good ya. Hi. Yeah, Kiko is a key, Barry. Oh, Moina, Evie's one, Evie.
hi goody, hi goody. Hi. Hey, I know and again. Hi. Ama. Hiki. Oh. Ew. Ama, mo ubad dia? Ubad dia? Guys, mo ki patay ni dile. Ay, nage mo ko pa ka ubaba ko thike. Ama, mo ubad dia mo kani ju. Ubad dia ka dia. Yeah. Paisa. Sir? Mo bade mona na dia, message mo mona tha pati dia. So guys, birthday sirde khai boy dhuniya ke ghorahi palu aro etia video to more imanate hamoni mesu jodi more video to sai bhal pale tente like comment share and subscribe koi dibo aro logote thaka bell icon to press koi dibo etia mor ahibologia notun notun video pur apnaloke hunkale ekdom first sabo paibo to ajiloi bye bye.